কাম কৰিবলে আহিব লাগিব আৰু তেখেতৰ সকলৰ সময়মতে দ্বিতীয় পালি আমাৰ প্ৰতিষেধক লোৱাৰ ব্যৱস্থা কৰিব লাগিব এতিয়া প্ৰত্যেক চৰকাৰী কাৰ্যালয়ৰ মুৰব্বীজনে তেখেতৰ নিজৰ কাৰ্যালয়ৰ এখন সকলো কৰ্মচাৰীৰ তালিকা প্ৰস্তুত কৰিব লাগিব কোনজন কৰ্মচাৰীয়ে কেতিয়া প্ৰতিষেধক লৈছে প্ৰথমটো কেতিয়া লৈছে দ্বিতীয়টো কেতিয়া লৈছে দ্বিতীয়টো যদি লোৱা নাই তেতিয়া হলে সেইটো সময়মতে সেই প্ৰতিষেধক দিয়া ঠিক কৰিব লাগিব কেনেবাকে যদি কোনোবাই এতিয়াও এপালিও লোৱা নাই তেওঁক তিন দিনৰ ভিতৰত প্ৰতিষেধক দি কাৰ্যালয়ত কাম কৰিবলৈ আনিব লাগিব এইখিনি মুৰব্বী প্ৰত্যেকটো চৰকাৰী কাৰ্যালয়ৰ মুৰব্বীজনক এই দায়িত্ব অৰ্পণ কৰা হৈছে আন্তঃজিলা যাতায়ত আমি আন্তঃজিলা যাতায়ত প্ৰাইভেট ছেক্টৰ বা পাব্লিক ছেক্টৰ দুইটা খণ্ডতে সকলো যান বাহন আমি মুকলি কৰি দিবলৈ বিচাৰিছোঁ আৰু ইয়াত 100% মানে 100% আসনত যাত্ৰী থাকিব পাৰিব তেওঁলোকে মাস্ক পৰিধান কৰিব লাগিব আৰু এই মাস্ক পৰিধান কৰি এই যাত্ৰী অহা যোৱা কৰিব লাগিব কিন্তু এজনো থিয় হৈ যোৱা যাত্ৰী তাত অতিৰিক্তভাৱে উঠিবলৈ দিয়া নহ'ব আৰু সেইখিনি প্ৰত্যেক যাৰ যাৰ দায়িত্ব আছে পৰিবহণ বিভাগকে ধৰি তেওঁলোকে ইয়াত পৰীক্ষা কৰিব আৰু পৰীক্ষা কৰি কঠোৰভাৱে ব্যৱস্থা গ্ৰহণ কৰিব যদি অতিৰিক্তভাৱে থিয় হৈ কোনো যাত্ৰী আনে তেতিয়াহ'লে গাড়ীৰ লাইচেন্স আৰু ড্ৰাইভাৰৰ লাইচেন্স আটাইখিনিৰ ওপৰতে আমি যাৱতীয় ব্যৱস্থা অতিৰিক্তভাৱে মানে আমি কেনচেল পৰ্যন্ত চূড়ান্ত সিদ্ধান্ত ল'ব পাৰিব এতিয়া এটা কথা আমি নিশ্চিত কৰিব বিচাৰিছোঁ যে কমেও এপালি প্ৰতিষেধক লোৱা যাত্ৰীয়েহে এই মানে যাত্ৰীবাহী বাছত যাব পাৰিব আমি দুপালি প্ৰতিষেধককে নিশ্চিত কৰিবলৈ গৈছোঁ কিন্তু কথা হ'ল কি এপালি লোৱাৰ পিছত আনপালি লোৱাৰ যিহেতু এটা নিৰ্দিষ্ট সময় থাকে গতিকে সেই দ্বিতীয় পালিটো আমি খুব জোৰকৈ বলবৎ কৰিবলৈ বিচৰা নাই হয়তো কিছুদিনৰ পিছত সেইটো আমি বলবৎ কৰিব পৰা যাব অটো ৰিক্সা হওক চাইকেল ৰিক্সা হওক তাৰপিছত টেক্সি হওক এই সকলোতে মানে 100% ফুল কেপাচিটিত মানুহ যাব পাৰিব খালি অতিৰিক্ত মানুহ যাব নোৱাৰিব মাস্ক পৰিধান কৰাটো যাত্ৰী আৰু চালক দুয়োৰ বাবে বাধ্যতামূলক বাইকত দুজন যাব পাৰিব সেইমতে তাত বাইকত যোৱাসকলেও যাত্ৰীয়েও তেওঁলোকে মাস্ক পৰিধান কৰিব লাগিব আৰু কমেও এপালি ভেকচিন ল'ব লাগিব এই গোটেই কথাখিনি আপোনালোকক জনাইছোঁ লঘু যান বাহনেৰে সকলো যাত্ৰী চলাচল কৰিব পাৰিব ব্যক্তিগত যান বাহনেৰে কিন্তু মাস্ক পৰিধানটো বাধ্যতামূলক এই কথাখিনি আপোনালোকক আজি ৰাইজৰ প্ৰতি আমি আহ্বান জনাইছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে যে এইবাৰ যিহেতু মুকলি কৰি দিয়া হৈছে বাকী আনুষংগিক নিয়ম নীতিখিনিও কঠোৰভাৱে বলবৎ হ'ব ইয়াক সংশ্লিষ্ট কৰ্তৃপক্ষসমূহে ইয়াক কঠোৰভাৱে পৰীক্ষা কৰিব আৰু এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব কাৰণ আমাৰ সন্মুখত আমি কেইদিনমানৰ আগলৈকে কেৰেলা আৰু মহাৰাষ্ট্ৰৰ উদাহৰণ আমি সকলোৱে দেখিছোঁ তাত আজি অৱস্থা মুকলি কৰি দিয়াৰ পিছত কি হৈছে গতিকে অসমত তেনে পৰিস্থিতি হ'বলৈ আমি কোনো পধ্যে দিব নোৱাৰোঁ সেইকাৰণে মই সকলো ৰাইজক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে নিয়ম মানি চলিব নহ'লে আকৌ পুনৰ এই শিথিলতাবিলাক দূৰ কৰি হয়তো আকৌ আমাৰ এটা আমি মানে পুনৰ কণ্টেইনমেণ্ট বা লকডাউনৰ ফালে ঘূৰি যাব লগা হ'ব পাৰে
গতিকে এই সময়খিনি আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব আপোনালোকে যদি নিজক নিজে ভালকে নিয়ন্ত্ৰণ কৰে আমি সদায় ভাল ধৰণে এনেকে মানে চলাচল কৰিব পাৰিম অন্যথা আমি আকৌ কঠোৰ ব্যৱস্থালৈ আহিব লাগিব এতিয়া শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ শিক্ষানুষ্ঠানত স্নাতকোত্তৰ বা সমপৰ্যায় স্নাতক বা সমপৰ্যায় হায়াৰ ছেকেণ্ডেৰী চূড়ান্ত বৰ্ষ বা সমপৰ্যায়ৰ অন্যান্য টেকনিকেল বা অন্যান্য যিখিনি শিক্ষানুষ্ঠান আছে এইখিনি সকলো আমি চূড়ান্ত বৰ্ষটো কেৱল মুকলি কৰিবলৈ বিচাৰিছোঁ এতিয়া চূড়ান্ত বৰ্ষটো মুকলি কৰিবলৈ যাওঁতে তাত কিছু প্ৰস্তুতিৰ প্ৰয়োজন আছে আমি আজিৰ প্ৰায় এই সময় প্ৰায় শিক্ষা সেই অনুষ্ঠানসমূহৰ মুৰব্বীসকলক জনাবলৈ বিচাৰিছোঁ যে তেখেতসকলৰ তাত থকা অধ্যাপক অধ্যাপিকা শিক্ষক শিক্ষয়িত্ৰী নন টিচিং ষ্টাফ গোটেই এমপ্লয়ি আৰু যিসকলে পাঠ গ্ৰহণ কৰিব ছাত্ৰ ছাত্ৰী তেওঁলোকৰ তালিকা প্ৰস্তুত কৰিব লাগিব ভেকচিন চাৰ্টিফিকেট তেওঁলোকৰ চাব লাগিব কেইপালি ভেকচিন তেওঁলোকে লৈছে আৰু তেওঁলোকক দুপালি ভেকচিনৰ কাৰণে আমি আহ্বান জনাম তথাপিও এপালি ভেকচিন যিসকলে লৈছে তেখেতসকলক আমি এই গোটেই প্ৰক্ৰিয়াটোত মানে জড়িত হ'বলৈ আমি অনুমতি দিছোঁ আৰু সেইটোৱেই নহয় আৰু দ্বিতীয় পালি লোৱাৰ কাৰণে তেখেতে মুৰব্বীজনে বিশেষভাৱে ব্যৱস্থা কৰিব আৰু এতিয়াও যদি কোনোবাই এপালিও নোলোৱাকৈ ক্লাছ কৰিবলৈ আহিছে বা এই গোটেই প্ৰক্ৰিয়াটোত সহযোগ কৰিবলৈ আহিছে তেখেতক তিনিদিনৰ ভিতৰত ভেকচিন দিহে তাত ক্লাছত উপস্থিত হ'বলৈ অনুমতি দিব আমি তিনিটা দিন প্ৰিপেৰেশ্যনত লৈছোঁ এইখিনি শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে তিনিটা দিনত প্ৰস্তুত কৰিব অহা কাইলৈ বৃহস্পতিবাৰ শুকুৰবাৰ আৰু শনিবাৰত তিনিটা দিনৰ প্ৰস্তুতি কৰি সোমবাৰৰ পৰা সম্পূৰ্ণৰূপে ক্লাছ কৰিব এটা ক্লাছত 30 জনৰ ওপৰ হ'ব নোৱাৰিব ছেকশ্যন তেখেতসকলে বঢ়াই দিব ছেকশ্যন বঢ়োৱাত কোনো অসুবিধা নাই যিহেতু এটা শিক্ষা অনুষ্ঠানত চূড়ান্ত বৰ্ষটোৰে ক্লাছ হ'ব গতিকে শিক্ষকৰো অভাৱ নহয় আৰু ৰুমৰো অভাৱ নহয় গতিকে তেখেতসকলে ছেকশ্যন বঢ়াব ছেকশ্যন বঢ়াই 30 জনৰ ছাত্ৰ ছাত্ৰীৰ ভিতৰত তেখেতসকলে পাঠদানৰ ব্যৱস্থা কৰিব এই ক্ষেত্ৰত এটা কুৱেশ্যন সকলোৰে মনত আহিছে মই আমি ক্লিয়াৰ কৰি দিবলৈ বিচাৰিছোঁ সেইটো হৈছে 18 বছৰ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰত যাওঁতে 18 বছৰ হৈছে নে নাই যদি 18 বছৰ হৈছে ভেকচিন ল'ব আৰু যদি 18 বছৰ হোৱা নাই 2 মাহ 4 মাহ বাকী আছে বা ভেকচিন দিব পৰা হোৱা নাই তেতিয়াহ'লে তেওঁকো ক্লাছ কৰিবলৈ অনুমতি দিব এতিয়া ইয়াত হোষ্টেলৰ ক্ষেত্ৰত কিন্তু কিছু ব্যৱস্থা আমি লৈছোঁ যদি কোনোবা হোষ্টেলত থাকিবলৈ বিচাৰে হোষ্টেল খোলে তেতিয়াহ'লে 2 পালি ভেকচিন কম্পালচৰি 2 পালি ভেকচিন নোলোৱাকৈ হোষ্টেলত থকাটো কাৰো এলাও নহয় হোষ্টেলত থকা ৱাৰ্ডেনৰো এলাওক নহয় হোষ্টেলত থকা ৰান্ধনীৰো এলাও নহয় কৰ্মচাৰীৰো এলাও নহয় আৰু বৰ্ডাৰৰো হোষ্টেলত থকা বৰ্ডাৰৰো এলাও নহয় গতিকে এই হোষ্টেলটো আমি ঠিক কৰিবলৈ মানে কঠোৰ হ'বলৈ বিচাৰিছোঁ যে হোষ্টেলত থাকিব লগা হ'লে 2 পালি ভেকচিন কম্পালচৰি থাকিব লাগিব এতিয়া আমি 3 দিন প্ৰক্ৰিয়াটো আৰম্ভ কৰি 5 তাৰিখ যদি আমাৰ দেওবাৰ হয় ৰবিবাৰ হয় তেতিয়াহ'লে 6 তাৰিখ সোমবাৰৰ পৰা পূৰ্ণদমে ক্লাছ চলিব কিন্তু ছাত্ৰ ছাত্ৰী শিক্ষাৰ মুৰব্বী মানে শিক্ষানুষ্ঠানৰ মুৰব্বী শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰীসকল অহাকালিৰ পৰাই এই প্ৰস্তুতিৰ কাৰণে শিক্ষানুষ্ঠানলৈ যাব শিক্ষানুষ্ঠানলৈ গৈ মুৰব্বীৰ লগত সহযোগ কৰি এই সকলো প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ পিছত আমাৰ 6 তাৰিখ সোমবাৰৰ পৰা ক্লাছ আৰম্ভ হ'ব এতিয়া সভা সমিতিৰ কথা আহিল সভা সমিতিৰ ক্ষেত্ৰত আমি কৈছোঁ যে গোটেই কামবিলাকত এইবাৰ আমি ঠিক কৰিছোঁ 2 পালি ভেকচিন নহ'লেও 1 পালি ভেকচিন কম্পালচৰি কাৰণ 2 পালি ভেকচিন ল'বৰ কাৰণে হয়তো সময় তেখেতৰ আহি পৰা নাই কিন্তু যেতিয়া আহি পৰিব তেখেতে
লব লাগিব। গতিকে পঞ্চাশ গৰাকী লোকে সভা সভা সমিতিত ভাগ লব পাৰিব। এতিয়া আগৰ আমি অনুমতি লিবলৈ দিছিলোঁ যে ক'ৰবাত যদি কোনোবাই সভা পাতে প্ৰশাসনৰ অনুমতি ল'ব। এতিয়া আমি কৈছোঁ যে লোকেল থানাত লোকেল আৰক্ষীক য'ত সভা সমিতি হয় সেইখন থানাত ইনফৰ্মেশ্যন দিব যে আমি আমুকত এখন সভা পাতিব পাৰিছোঁ, পাতিবলৈ গৈ আছোঁ কোভিড নীতি নিয়মৰ মাজত। তেতিয়া স্থানীয় থানাখনে সেই কামৰ ওপৰত পৰ্যবেক্ষণ ৰাখিব যে তেওঁলোকে মানি পেলাই কৰিছে নেকি। অনুমতি ল'ব নালাগে, অনুমতি আমি উঠাই দিছোঁ, কিন্তু ইনফৰ্মেশ্যন দিব লাগিব লোকেল থানাত। গতিকে লোকেল থানাত ইনফৰ্মেশ্যন দি পঞ্চাছজনীয়া লোকে সভা সমিতি পাতিব পাৰিব। এতিয়া দুশগৰাকী লোকলৈকে আমি সভা সমিতিৰ অনুমতি দিম ৰাজহুৱা স্থানত য'ত উপায়ুক্তৰ পাৰ্মিশ্যন ল'ব লাগিব। উপায়ুক্তৰ পাৰ্মিশ্যন লৈ দুশগৰাকী তাৰপিছত ইনডোৰ যিবিলাক সভা সমিতি হলৰ ভিতৰত তাত হলৰ কেপাচিটি চাই 50%। যদি দুশ মানে কেপাচিটি থাকে 100, 400 থাকিলে 200, এই কেপাচিটিত মানে আধা সংখ্যক ঠাইত মানে ছিটৰ কেপাচিটি লৈ তাত সভা সমিতি অনুষ্ঠিত কৰিব পাৰিব। ইয়াৰ পিছত আমি যিখিনি কৈ আছিলোঁ বিবাহ, মাংগলিক অনুষ্ঠান, ছ'চিয়েল যিকোনো অনুষ্ঠান, মানে এই ক্ষেত্ৰত আমি বিয়া বাৰু এইখিনিত আমি 50 লোকলৈকে, আগত 10 কোৱা হৈছিল, এতিয়া 50 আমাৰ অনুমতি দিয়া হৈছে আৰু অন্তিম সৎকাৰতো 50। গতিকে এই গোটেই কথাখিনি আমি 10 পৰা 50 লৈ গৈছোঁ। এতিয়া আমাৰ যিখিনি ধৰ্মীয় অনুষ্ঠান মানে এতিয়া আমাৰ ইয়াৰ আগতেই কৈছিলোঁ যে ভাদ মাহ আমাৰ নামঘৰত আইসকলৰ গোপিনীসকলৰ নাম হৈ আছে, এইখিনিও আমি নিয়মৰ মাজত কৰিবলৈ অনুৰোধ কৰিছোঁ। কিন্তু আমাৰ কিছু বিশেষ ধৰ্মীয় অনুষ্ঠান আছে, যেনেকৈ কামাখ্যা মন্দিৰ, শিৱসাগৰৰ শিৱদৌল, আজান পীৰৰ দৰগাহ, হাজোৰ পোৱামক্কা, এনেকুৱা যিখিনি আইকনিক প্লেচ, এইখিনিত আমি 40 মানে প্ৰতি ঘণ্টাত সৰ্বাধিক 40 লোকৰ অনুমতি আমি দিয়া হৈছে। আৰু ইয়াত এই ক্ষেত্ৰত যাতে আমাৰ ধৰ্মীয় স্থান দৰ্শনৰ ক্ষেত্ৰত ঘণ্টাত 20 লোকৰ বাবে আমি যাতে সেইমতে প্ৰতি ঘণ্টাত 20 নহয় 40 আৰু কমেও এপালি তাত যাতে ভেকচিন লোৱা মানুহ হয় এইটো কথা নিশ্চিত কৰিব লাগিব। আমাৰ আৰু এটা কথা, সাপ্তাহিক যিবিলাক বজাৰ, এই সাপ্তাহিক বজাৰবিলাকৰ স্থানীয় প্ৰশাসনে এটা সময় বান্ধি দিব। এতিয়া সাপ্তাহিক বজাৰ আমাৰ কেতিয়াবা কি হয়, ৰাতিপুৱা 5 বজাৰ পৰা ৰাতি 6-7 চলে, ঠিক সেইকাৰণে সেইধৰণে নহয়, 6 ঘণ্টাৰ বাবে স্থানীয় প্ৰশাসনে সময় নিৰ্ধাৰিত কৰি দিব। সেই সাপ্তাহিক বজাৰবিলাক সেইধৰণে নিৰ্দিষ্ট ব্যৱধানত মানে তাৰ বজাৰৰ যিখিনি দোকান বা অন্যান্য থাকিব, ভেণ্ডৰ থাকিব, সেইসকল যাতে এটা নিৰ্দিষ্ট ব্যৱধানত বহি বজাৰ পৰিচালনা হয়, এইখিনি বজাৰৰ মহলদাৰ আৰু স্থানীয় কি প্ৰশাসনে ঠিক কৰিব। এতিয়া আহিল আমাৰ এয়াৰপৰ্ট আৰু ৰেলৱে ষ্টেচন। ইয়াত আমি ইয়াৰ আগতে কৰিছিলোঁ যে দুপালি ভেকচিন লোৱা মানুহেও এখন চাৰ্টিফিকেট দিব লাগিব, বা দুপালি ভেকচিন লোৱা মানুহকো আমি টেষ্ট কৰিবলৈও দিছিলোঁ ইয়াৰ আগতে। কিন্তু এতিয়া ইয়াত কিছু আমি ঠিক কৰি দিছোঁ, দুপালি যদি ভেকচিন লৈছে তেওঁলোকে পৰীক্ষা কৰিব নালাগে, দুপালি ভেকচিন লোৱা চাৰ্টিফিকেটখন দেখুৱালে হ'ল। আৰু কোনোবাই যদি এপালিহে ভেকচিন লৈছে তেতিয়াহ'লে তেওঁ
ইয়াত পরীক্ষা করব লাগবে, এই বাধ্যতামূলক। আৰু ইয়াৰ উপৰিও মানে দুপালি ভেকচিন লোৱা ব্যক্তিক ৰেহাই আৰু বাকীসকলৰ ক্ষেত্ৰত আমি আগতে এফুটা আৰটিপিচিআৰ টেষ্ট কৰিবৰ হলে 500 টকা লাগিছিল, এতিয়া আমি এজন ব্যক্তিয়ে আৰটিপিচিআৰ টেষ্টটো কম্পালচৰি কৰিব লাগিব যদি দুপালি ভেকচিন লোৱা নাই, 500 টকাৰ 250 টকা ব্যক্তিজনে দিব আৰু 250 টকা আমি চৰকাৰে দিম, তাততো পইচা যিবিলাক লেবৰেটৰী আছে 500 টকাকৈ ল'ব দিবই লাগিব। আমি শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ 50-50, আমি আধা 250 টকা আমি চৰকাৰে দিম আৰু 250 টকা আৰু ব্যক্তিজনে দিব, কিন্তু আমি ইয়াত দুপালি ভেকচিন লোৱা মানুহ ৰেহাই সম্পূৰ্ণ, তেওঁলোকৰ ওপৰত কোনো কথা নাই, আৰু দুপালি ভেকচিন নোলোৱা মানুহে আৰটিপিচিআৰ কৰিব লাগিব, এবাৰ ৰেট এবাৰ মানে আৰটিপিচিআৰ নহয়, ডাইৰেক্ট মানে আৰটিপিচিআৰ হ'ব লাগিব, আৰু তাৰ কাৰণে 500 টকাটোৰ 50-50 কৰিছোঁ, আধা আমি চৰকাৰে দিম আধা ব্যক্তিজনে দিম, এইটো আমি এয়াৰপোৰ্ট আৰু ৰেলৱে ষ্টেচনৰ কাৰণে এই সিদ্ধান্তলৈ আহিছোঁ। আপোনালোকে এটা কথা গম পাইছিল যে ভেকচিনেশ্যনৰ ক্ষেত্ৰত যে আমি ভেকচিন এতিয়া ব্যাপক হাৰত দিবলৈ ঠিক কৰিছোঁ, গতিকে ভেকচিন এতিয়ালৈকে আমাৰ সৰ্বমুঠ আমি 1,75,54,016 ভেকচিন আমি এতিয়ালৈকে দিছোঁ, এতিয়া 1,54,00,000ৰ ক্ষেত্ৰত 1,54,00,000 নহয় 1,75,00,000, 1,75,00,000ৰ 1,44,00,000 আমি ফাৰ্ষ্ট ড'জ দিয়া হৈছে আৰু ছেকেণ্ড ড'জ 31,27,000 দিয়া হৈছে, এতিয়া আমাৰ মানে এই ক্ষেত্ৰত পৰ্যাপ্ত পৰিমাণে ভেকচিন আমাৰ হাতত জমা আছে, আৰু আমি ৰাইজক আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ যে সকলো ধৰণৰ কাম কাজ যোগাযোগ ভেকচিন নোলোৱাকৈ নহ'ব, বাধ্যতামূলক হ'ব, ইয়াৰ পিছত হিতাধিকাৰীৰ যিসকল সা সুবিধা সেইবিলাকো আমি ভেকচিনৰ পৰ্যায়লৈ লৈ যাম, গতিকে সকলোকে আমি আহ্বান জনাইছোঁ তেখেতসকল যাতে আগবাঢ়ি আহি ভেকচিন লয়। আমি যোৱা সপ্তাহত এটা কাম কৰিছিলোঁ গুৱাহাটী মেট্ৰ'ত, গুৱাহাটী মেট্ৰ'ত আমি BLO দি প্ৰত্যেকখন ভোটাৰ তালিকা হাতত লৈ ঘৰে ঘৰে গৈছিল আৰু ঘৰে ঘৰে ডাটা সংগ্ৰহ কৰিছিল, এতিয়া প্ৰতিটো ভোট কেন্দ্ৰত আমি এই কাম এই মানে ভেকচিন দিয়া কাম আৰম্ভ কৰিছোঁ আৰু গুৱাহাটী মহানগৰীত হয়তো এসপ্তাহৰ ভিতৰত এই পদ্ধতিত আগবঢ়াৰ কাৰণে ভেকচিনটো সম্পূৰ্ণ হ'ব। জনসংখ্যা মতেতো হৈছেই, গুৱাহাটীত আমি 11,00,000ৰ ওপৰত ভেকচিন দিব লাগে, ইতিমধ্যে 11,00,000 হৈয়ে গৈছে, এতিয়া অলপ য'ত পজিটিভ কেছ বেছি ওলাইছে 3খন জিলা আমি যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত লৈছে, কামৰূপ গ্ৰাম্য, তাৰপিছতে মৰিগাঁও আৰু গোলাঘাট, 3খন জিলা, তাকো আমি সকলো জিলাত চলিয়ে থাকিব, তাৰ ভিতৰত আমি আকৌ ব্যাপকভাৱে লওঁ গুৱাহাটী মেট্ৰ', মৰিগাঁও আৰু গোলাঘাটত